बरपेटा मंत्री डॉक्टर हिमंत विश्व शर्मार बिहार रैलीर पिछत सन्ध्या भवानीपुर समष्टित बिहार रैलीत अंश लय मंत्री जनाय निशाओ भवानीपुर समष्टिर विभिन्न एलेकात हिल दोल भांगी राइजे डॉक्टर शर्माक जनाय उष्म आदरणी सर्व समष्टिर बारपेटेर परा गोबर्धना होय आनंद बाजारत उपस्थित हय डॉक्टर शर्मार बिहार रैली अन्यहाते भवानीपुर समष्टि हाउदरबिता होय सरुपेटालय अग्रसर हय डॉक्टर शर्मा International games BJP re loiko hobare saistho huraka sabka saath sabka vikas BJP pratigya aku ebar modi sarkar aku ebar modi sarkar lui taru borakor duyu paru jolil pahare bhoyame podumor phul phuli raijaru prakriti asonire bikokhil ইফালে ভবানীপুরত অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ শ্বহীদ বেদীত মূৰ দুৱাই সেৱা লয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খৰ্গেশ্বৰ তালুকদাৰৰ বাসগৃহ উজান বজাৰৰ বৰপৰীত শ্বহীদ বেদীৰ কাষত মূৰ দুৱালে হিমন্ত বিশ্ব শৰ্মাই আজি ভৱানীপুৰ সৰ্বগত বিশাল ৰেলী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু এয়া শ্বহীদ খগেশ্বৰ তালুকদাৰৰ শ্বহীদ বেদীত এইদৰে মূৰ দুৱাই মন্ত্ৰী ডক্টৰ শৰ্মাই ইফালে প্ৰিয় নেতাজনক ওচৰৰ পৰা এবাৰ চাবলৈ দিনৰ দুই বজাৰ পৰা ৰাস্তাৰ দুয়ো কাষে হাজাৰ হাজাৰ লোক সমবেত হয় মোটামুটি প্রায় আমি 4 ঘন্টা সময় ওয়েট করি ইয়াতে রখি আছো মানে চাবর কারণে সম্বর্ধনা জানার কারণে আমি রখি আছো বহুত মরম ডক্টর হিমন্ত বিশ্ব শর্মা এজন জনপ্রিয় নেতা এটা বজাৰ পৰা ৰখি আছোঁ আমি ইয়াত 1 বজাৰ পৰা 2 বজাত অহা টাইম আছিল 1 বজাৰ পৰা ৰখি আছোঁ চাবৰ কাৰণে তেওঁক হিমন্ত বিশ্ব শৰ্মা আহিব আমাৰ ভগৱান আহিব সেইবাবে আমি ৰখি আছোঁ দিনৰ পৰা ৰখি আছোঁ ভাগৰ লগা নাই তেওঁ আহিব মানে আমাৰ কেলেই ভাগৰ লাগিব মোটামুটি 7 ঘণ্টাৰ ওপৰত হৈ গ'ল ছাৰ ছাৰক দৌৰি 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 ভাগৰ লগাইছোঁ অলপ অলপ 11 বজাত পাৰ হৈ আছোঁ চাবৰ কাৰণে কংগ্ৰেছে এতিয়া লুঙি চাই শুৱে লুঙি চাই উঠে বুলি কটাক্ষ মন্ত্ৰী ডক্টৰ শৰ্মাৰ লুঙি ধুতি ৰাজনীতিৰ পৰিৱৰ্তে অসমত জ্ঞান আৰু প্ৰজ্ঞাৰ ৰাজনীতি হওক বুলি মন্তব্য কৰিলে মন্ত্ৰী ডক্টৰ শৰ্মাই কংগ্ৰেছ এনেকুৱা এটা পাৰ্টি তেওঁলোকে ইলেকশ্যন আহিলে এটাই কথা কয় লুঙি দিম আৰু ধুতি দিম এতিয়া কংগ্ৰেছীবিলাকে ৰাতিপুৱা লুঙি চাই উঠে আৰু লুঙি চাই শুৱে লুঙিৰ বাদে একো তেওঁলোকে দেখা নাপায় লুঙি ধুতি আমি এইবিলাক ৰাজনীতি নকৰোঁ আজি আমি কলেজত এডমিশ্যন ফিজ নোহোৱা কৰি দিছোঁ আজি পাঠ্যপুথি ক্লাছ 8লৈকে আছিলে এতিয়া আমি হায়াৰ ছেকেণ্ডেৰীলৈকে বিনামূলীয়া পাঠ্যপুথি কৰিছোঁ আৰু গ্ৰেজুৱেট পঢ়া ল'ৰা ছোৱালীয়েও কিতাপখন কিনক বুলি 1,500 টকা
তেওঁৰ বেংকৰ একাউণ্টত আমি পঠাই দিছোঁ। এতিয়া আমি এইটো সিদ্ধান্ত লৈছোঁ যে আজি গাঁৱৰ ভিতৰৰ ল'ৰা এটা যদি বিএইচ কলেজত পঢ়িব যায়, ভট্টদেৱ ইউনিভাৰ্চিটিত পঢ়িব যায়, অহা যোৱা কৰোঁতে ভাড়া লাগিবনে নাই? ভাড়াটো লাগিব, কেণ্টিনত কিবা এটা খাবও লাগিব। এইবাৰৰ পৰা আমি সিদ্ধান্ত লৈছোঁ যে কলেজত যেইদিন এটেণ্ডেণ্ট হ'ব সিমান দিন 100 টকা চৰকাৰে দিব, ঘৰৰ মাক দেউতাকৰ পৰা 1 টকাও আনিব নালাগে, অহা যোৱা খৰচো চৰকাৰৰ, কেণ্টিনত পুৰিখন খোৱা, পৰঠাখন খোৱা, চিংৰা খোৱাৰো খৰচ চৰকাৰৰ ওপৰত। অৰ্থাৎ আমি বিচাৰিছোঁ যে লুঙি ধুতিৰ ৰাজনীতিৰ পৰিৱৰ্তে অসমত জ্ঞান আৰু প্ৰজ্ঞাৰ আলোকৰ যাত্ৰা হওক। এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে যিসকল দুখীয়া মানুহে অৰুণোদয় পোৱা নাই, তেওঁলোককো আমি অৰুণোদয় আঁচনি আমি তেওঁলোকক দিম। এতিয়া আমি 22 লাখ মানুহক দি আছোঁ, আমি 30 লাখ মানুহ আৰু 8 লাখ মানুহ আমি অৰুণোদয় আঁচনিত লৈ ল'ম। আৰু 830 টকাৰ জাগাত প্ৰত্যেক মাহে আমি 3000 টকাকৈ দিবৰ বাবে আমি চেষ্টা কৰিম। আজি আমি আপোনালোকে জানে যে মানুহৰ যদি বেমাৰ হয়, অটল অমৃত অভিযান, আয়ুষ্মান ভাৰত, সৰু ল'ৰা ছোৱালীৰ বেমাৰ হ'লে টিভিতে আপোনালোকে দেখিছে যে আমি বাহিৰলৈকে ট্ৰিটমেণ্টৰ কাৰণে পঠাই দিওঁ। আজিৰ দিনটোত 8000 বাচ্চা ল'ৰাক আমি বাংগালোৰ, দিল্লী, মুম্বাইত অপাৰেশ্যন কৰি লৈ আহিছোঁ। অহা 20 তাৰিখে মই তেওঁলোকক লগ পাম। কেইদিনমান আগতে মই নগাঁৱত চাইকেল চলাই গৈ আছিলোঁ বিজেপিৰ প্ৰচেছনত, ল'ৰা এটা মোক দৌৰি আহি গামোচাখন পিন্ধাই ক'লে যে ছাৰ, আপুনি মোক সৰু থাকোঁতে হাৰ্টৰ অপাৰেশ্যন কৰাই দিছিলে, এতিয়া মই ফুটবল টীমত ছিট পাইছোঁ। আপোনালোকে চিন্তা কৰক যে ভাৰতীয় জনতা পাৰ্টীয়ে কি ধৰণে ৰাইজৰ মাজত কাম কৰিছে। আজি বৃদ্ধ পেঞ্চন কওক, বিধৱা পেঞ্চন কওক, দুখীয়া মানুহৰ প্ৰতিটো পৰিয়ালক আজি আমি বিনামূলীয়াকৈ চাউলটো হাতত তুলি দিব পাৰিছোঁ। বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন, ৰাস্তা ঘাট, মেডিকেল কলেজ, কেঞ্চাৰ হস্পিটেল, বজালীত নতুন জিলা, আজি জনগণৰ সেৱাৰ বাবে আমি কোনটো কাম কৰা নাই? এই যি উন্নয়নৰ কৰ্মযজ্ঞ গোটেই অসমত চলিছে, তাৰ পৰা আমি বাদ পৰিব নালাগে। ইফালে AUDFৰ দখলত থকা ভৱানীপুৰ সমষ্টি বিজেপিৰ হাতলৈ অনাৰ বাবে পূৰ্ণ চেষ্টা চলোৱা হ'ব বুলি মন্তব্য কৰিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰচেষ্টা চলাব যে ভৱানীপুৰ, য'ত অসমীয়া জাতিৰ আত্মাভিমান লুকাই আছে, সেই সমষ্টিটো যাতে এইবাৰ আমি UDFৰ হাতৰ পৰা উদ্ধাৰ কৰিব পাৰোঁ, তাৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে সকলো প্ৰকাৰৰ চেষ্টা কৰিব। আজি মই প্ৰথম ইয়াত আহিলোঁ, বাৰে বাৰে মই আহি থাকিম, ৰাইজৰ লগত কথা পাতি থাকিম, আৰু আমাৰ নিৰলস প্ৰচেষ্টা হ'ব যাতে এই ছিটটো বিজেপি জিকিব পাৰে। মোৰতো মইতো অনুভৱ কি ক'ম, আপোনালোকেতো নিজে দেখিছে, লোকে লোকাৰণ্য, মানুহক বিৰি দি বাট নোপোৱা এটা পৰিৱেশ আমাৰ অসমীয়া মানুহৰ মাজত। মইতো বহুত দিন ৰাজনীতি কৰিলোঁ, এনেকুৱা উৎসাহটো নাথাকে। অলপ 1 ঘণ্টা মিটিঙত দেৰিকৈ আহিলেও মানুহ নোহোৱা হৈ যায়, ইয়াত দিনত 1 বজাৰ পৰা মানুহ বহি আছে। গতিকে তাৰ পৰাই আপোনালোকে অনুমান কৰিব পাৰে যে কি ধৰণৰ এটা ৱেভ বা কি ধৰণৰ এটা নিৰ্বাচনী বতাহ। আজমলটো ইমান ওচৰত আহিব নোৱাৰে, কিন্তু সমস্যা হৈছে যে আজমলৰ লগত বাওঁপন্থী, কংগ্ৰেছ সকলো মিলি লৈ আছে। গতিকে এটা শক্তি এটা আছে আৰু সেই শক্তিটোৰ বিৰুদ্ধে আমি যুঁজিব লাগিব, কষ্ট কৰিব লাগিব, পৰিশ্ৰম কৰিব লাগিব। ৰাইজ আমাৰ লগত আছে, আমি ভালকৈ আমাৰ কাম হৈ যাব। বদৰুদ্দিন আজমল সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী ডক্টৰ শৰ্মাই। অজিত ভূঞাৰ দৰে নেতাই মূৰত তুলি লোৱাৰ বাবে আজিকালি বদৰুদ্দিন আজমলে মূৰ তুলি কথা ক'ব পৰা হৈছে বুলি মন্তব্য কৰে মন্ত্ৰী ডক্টৰ শৰ্মাই। বদৰুদ্দিন আজমল একো নাই, ঠিকছে টাইট এটা একচাট দিব লাগিব আৰু ভালকৈ টাইট এটা দিয়া যাব। কাৰণ তেওঁক কি হৈছে, আমাৰ অজিত ভূঞাৰ দৰে মানুহে উঠাই দিয়াৰ কাৰণে যি টি কৈ আছে, ইমান কথা কোৱা মানুহেই নাছিল, মইতো বহুত দিন পাইছোঁ, চকুৰ সন্মুখতো থিয় হৈ কথাই ক'ব নোৱাৰে। এইকেইদিন অজিত ভূঞা কিবা কিবি আমাৰ অসমীয়া মানুহবিলাকে মিলি পেলাই মূৰত তুলি লৈছে, গতিকে কেনেকৈ নমাব লাগে টেবলেট আছে। কংগ্ৰেছৰ অসম
বৰ্ষা অভিযানক লৈ কটাক্ষ মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আজমলৰ ওচৰ অসম বেচিবলৈ ওলাইছে কংগ্ৰেছে। এওঁলোকে এতিয়া অসম বচাবলৈ ওলাইছে বুলি মন্তব্য মন্ত্রী ডক্টৰ শর্মাৰ। অসম বচাও, এইটো কি কার্যসূচী কংগ্রেসে? তাতকৈ এনেকুৱা কব লাগে যে অসমক বিক্ৰী কৰাৰ অভিযান লৈছে। এটা আজমলক তো বিক্ৰীয়ে কৰি থৈছে নহয় অসমখন, কি বচাব, বিক্ৰীয়ে কৰি আছে। ইফালে বিটিআৰত যাতে নতুনকৈ অবৈধ মাৰণাস্ত্ৰৰে কোনো সংগঠনে মূৰ তুলি উঠিব নোৱাৰে তাৰ বাবে চৰকাৰে চোকা দৃষ্টি ৰাখিছে বুলি মন্তব্য মন্ত্ৰী ডক্টৰ শর্মাৰ। মই ইমান জেগাত ঘূৰো, কোনেও আজিকালি আৰু হাগ্ৰামাৰ কথা নুশুনে। খালি আমি নজৰ ৰাখিছোঁ যাতে নতুনকৈ আৰ্মছ ৰিগ্ৰুপিং নহয়, তাৰ কাৰণে আমি নজৰ ৰাখিছোঁ। আৰু আমি যোৱা কিছুদিনত যথেষ্ট আৰ্মছো ৰিকভাৰী হৈছে। বিটিচিখন যাতে এটা শান্তিৰ অঞ্চললৈ ৰূপান্তৰ হয় তাৰ বাবে আমি কাম কৰি আছোঁ। বিগত নিৰ্বাচনৰ ভৱানীপুৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰাজীৱ দাস আৰু বিটিচি নিৰ্বাচনৰ বিপিএফৰ প্ৰাৰ্থী চক্ৰ দাসৰ বিজেপিত যোগদান। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ উপস্থিতিত বিজেপিত যোগদান কৰে দুয়োজন নেতাই। ভৱানীপুৰত অনুষ্ঠিত বিজেপিৰ দলীয় সভাত এই দুয়োজন নেতাই বিজেপিত যোগদান কৰে। ইফালে ভৱানীপুৰৰ ৰাজহুৱা সভাত উপস্থিত হৈ ৰাইজৰ সঁহাৰিত অভিভূত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আকৌ এবাৰ মোদী চৰকাৰ গীতৰ চন্দে চন্দে নাচি উঠিল মন্ত্ৰী ডক্টৰ শৰ্মা। ৰাইজৰ প্ৰকৃতি আঁচনিৰে বিকশিল, দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল, ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল।